গোৱালপাৰা জিলাৰ শিমলীতলাত যোৱাকালি বিয়লি সংঘটিত হ'ল এক ভয়ংকৰ নাও দুৰ্ঘটনা এক সকাব নাও দুৰ্ঘটনা য'ত পাঁচজনকৈ লোক প্ৰথম অৱস্থাত সন্ধানী হৈ আছিলে তাৰে চাৰিজনৰ মৃতদেহ এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এজনৰ সন্ধান বিচাৰি এতিয়াও এছ ডি আৰ এফ এ অভিযান চলাইছে আৰু মই এতিয়া উপস্থিত আছো যিটো দুৰ্ভগীয়া পৰিয়াল যিটো দুৰ্ভগীয়া পৰিয়ালৰ চাৰিজনকৈ লোক মৃত্যুমুখত পৰিলে তাৰ এজনৰ বিতদে যদিওবা এতিয়াও উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু সেয়া নিশ্চিত মৃত্যু প্ৰায় নিশ্চিত হৈ পৰিছে আৰু মই সেই পৰিয়ালটোৰ বাসগৃহত আহি উপস্থিত হৈছোঁ সকাকৈ পৰিৱেশে বিৰাজ কৰিছে কিছু সময় পূৰ্বে গোৱালপাৰী জিলা আয়ুক্তই আহি সাক্ষাৎ কৰি গুচি গৈছে আৰু আমি যি খবৰ লাভ কৰিছোঁ বিয়লিৰ ভাগত অসমৰ মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হ'ব পৰিৱেশক সাক্ষাৎ কৰিব আৰু ইয়াৰ যে সামগ্ৰিক পৰিৱেশ মোৰ সহযোগী আপোনালোকক দেখুৱাব মই ইতিমধ্যে কৈছোঁ যে এক সকাকুল পৰিৱেশে বিৰাজ কৰিছে কাৰণ এটা পৰিয়ালৰ চাৰিজনকৈ ব্যক্তি মৃত্যুমুখত পৰিছে তাকে লৈ কিন্তু কোনেও আচলতে গোটেই কথাখিনি সহজভাৱে মানি ল'ব পৰা নাই কেনেধৰণে এই দুৰ্ঘটনাটো সংঘটিত হ'ল কিহৰ কাৰণে হ'ল সকলোৱে আচলতে ভাবি অবাক হৈ পৰিছে হঠাৎ সৎকাৰ কৰি অহা মহিলাগৰাকীক সৎকাৰ কৰি অহা অৱস্থাতে যিটো ঘটনা সংঘটিত হ'ল তাকে লৈ কিন্তু সকলোৱে চিন্তিত হৈ পৰিছে আৰু নাৱৰে যাতায়ত কৰিব নায়েৰে যাতায়াত কৰি থাকোঁতেও বা উভতি অহা টাইমতে যিটো দুৰ্ঘটনা সংঘটিত হ'ল আৰু এই দুৰ্ঘটনাত এতিয়ালৈ এতিয়ালৈকে পাঁচজনকৈ লোক মৃত্যুমুখত পৰিছে ছাব্বিছজনকৈ লোক আছিলে ছাব্বিছজনকৈ লোকৰ পাঁচজনকৈ লোক মৃত্যুমুখত পৰিছে বাকীখিনি সাঁতুৰি আচলতে পাৰলৈ আহিবৰ কাৰণে সম্ভৱ হৈছিলে আৰু এনেধৰণে এতিয়া শোককুল পৰিৱেশৰ সৃষ্টি হৈছে মই কিছু পৰিৱেশ দেখুৱাইছোঁ অনিচাকৃতভাৱে হ'লেও আচলতে মই দেখুৱাব লাগিব বা দৰ্শকসকলক সেই কথা জ্ঞাত কৰিব লাগিব কাৰণ এখন ঘৰৰ যেতিয়া চাৰিজনকৈ সদস্য নাইকিয়া হৈ যায় হঠাতে মুহূৰ্ততে নাইকিয়া হৈ যায় তাৰ পিছৰ পৰিৱেশ কি হ'ব আচলতে সেয়া অনূীয় তথাপিও আপুনি আচলতে নিজৰ কৰ্তব্যৰ খাতিৰত দায়িত্বৰ খাতিৰত কিছুমান দৃশ্য দেখুৱাব লগা হৈছে আৰু এনেধৰণে সকলো সকস্তব্ধ হৈ পৰিছে কোনেও আচলতে ভাবিব পৰা নাই আচলতে হ'ল কি কি ধৰণে কি ঘটনাবোৰ সংঘটিত হৈ গ'ল তাকে লৈ কিন্তু সকলোৱে চিন্তিত হৈ পৰিছে মই চাওঁ যদিও এইটো কথা পতাৰ সময় নহয় তাৰ কাৰণে মোক ক্ষমা কৰিব আপুনি তথাপিও আমাৰ তাক কৰ্তব্যৰ খাতিৰত আপোনালোকৰ লগত কথা পাতিব বিচাৰিম গোটেই ঘটনাটো চাৰিজনকৈ লোক যি মৃতদেহ পালে আৰু এজনৰ মৃতদেহ এতিয়ালৈকে পোৱা নাই আপোনাৰ আপোনালোকৰ পৰিয়ালৰ কিমানজন ব্যক্তি আছিলে আৰু কোন কোন আছিলে তেখেতক আমাৰ এটা আমাৰ দাদা আছিল গৌৰংগমালাৰ মেইন আমাৰ গাৰ্জেন যিটো আছিল আমাৰ ভাগিন আছিল ডাঙৰ বাইদেউ ল'ৰা যি কৰ্মকাৰ

বইলীটো নৱেম্বৰ নৱেম্বৰৰ পৰা কেঞ্চাৰ হৈছে কেঞ্চাৰত মেডিকেলত যাই মই মই তাৰ পৰা বহা মোৰ দাদাটো তাতে চলাই আছে ইমান দিন ধাৰ হৈছো দাদা কব নোৱাৰোৰে পইচাৰ ঘৰতো বহা ইমান এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হল আচলতে চকুৰ সন্মুখতে চাৰিজনকৈ ব্য়ক্তি পানীত পৰি মৃত্যু মুখত পৰিব লগা হৈছে আপোনাৰ কি হয় কথা পাতিব পৰা পৰিৱেশ আচলতে একেবাৰে নাই এতিয়া কণমানি সন্তান আছিলে পৌৰাংগ মালাকাৰৰ সেই পৰিৱেশ সেই দৃশ্য কিন্তু আমি দেখুৱাব নোৱাৰোঁ ক'ত বিভিন্ন কাৰণত তাইক লৈ চিন্তা হৈছে এতিয়া কি ধৰণে আচলতে দিনবোৰ অতিবাহিত কৰিব যেতিয়া এখন ঘৰৰে পৰিয়ালৰ লোক এনেধৰণে এটা দিনতে হেৰাই যাব বুলি আচলতে কোনো ভবা নাছিলে আৰু সেইটো নভবা কথাই যেন আজি হৈ উঠিলে আৰু এটা পৰিয়ালৰে চাৰিজনকৈ লোক না দুৰ্ঘটনাত কৰুণ মৃত্যুক আঁকোৱালি ল'লে আৰু যাৰ খবৰ ল'বলৈ কিছু সময় পিছতে অসমৰ মুখ্যমন্ত্ৰীগৰাকী এই স্থানত আহি উপস্থিত হ'ব